মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি ৰেখাবোৰ পোন কৰিবলৈ হাতেদি ডাইৰেক্ট আঁকিলে প্ৰথম প্ৰথমে পোন নহ'বও পাৰে। তাৰ কাৰণে এটা উপায় বা বিভিন্ন ধৰণৰ উপায় আছে, তাৰ ভিতৰত এটা উপায় মই তোমালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। সেইটো হৈছে কি, আমি প্ৰথমতে স্কেলডাল এইদৰে ধৰি অলপ ৰেখা টানি ল'ম, এইদৰে বক্স বনাই ল'ম। স্কেলডাল স্কেলৰ সহায়ত আমি বক্স বনাই ল'ম। আচলতে যিমান পাৰি ছবিত স্কেল ব্যৱহাৰ কৰিব নালাগে, হ'লেও কিছুমান মানে অভ্যাসৰ কাৰণে আমি স্কেলডাল ব্যৱহাৰ কৰিছোঁ। এইদৰে স্কেলেৰে বক্স বনাই লোৱাৰ পিছত আমি এইবোৰৰ ভিতৰত এনেকৈ হাতেদি এনেকুৱা ধৰণেৰে বক্স বনাম। এনেকুৱা ধৰণৰ বক্স বনালোঁ, যিবোৰ জেগা খালী আছে তাত আমি এইদৰে হাতেৰে আঁচ টানিলোঁ। দুডাল স্কেলেৰে মৰা আঁচৰ ভিতৰত এডাল হাতেৰে মাৰিলোঁ। ইয়াৰ মাজত যিখিনি খালী জেগা আছে সেইখিনিতো আমি হাতেদি আঁচ টানিম। এয়া দেখিছানে, এইবোৰ খালী জেগা, এই খালী জেগাবোৰৰ মাজে মাজে আমি হাতেৰে আঁচ টানিম। হাতেদি আঁচ টানিম, যিমান খালী জেগা আছে স্কেলেৰে টনা আঁচবোৰৰ মাজত যিমান খালী জেগা আছে চবতে আমি হাতেদি আঁচ টানিম। এইবোৰ আচলতে এটা এটা অভ্যাস, মই তোমালোকক অভ্যাসটো কৰিবৰ কাৰণে দেখাইছোঁ যাতে হাতেৰে টনা ৰেখাবোৰ পোন হয়। এইদৰে তোমালোকে অভ্যাস কৰিব পাৰা। আকৌ এটা এনেদৰে বক্স বনাই ল'ম স্কেলৰ সহায়ত। স্কেলৰ কেনেকৈ ধৰিব লাগে তোমালোকে ভিডিঅ'টোত ভালদৰে চাই ল'বা, আমি স্কেল ব্যৱহাৰ কৰি কেনেকৈ আঁচ পাৰিব লাগে, স্কেলডাল কেনেদৰে ধৰিবলৈ শিকিব লাগে সকলো দেখুওৱা হৈছে। এই বক্সটোৰ মাজত আকৌ এডাল আমি হাতেৰে দীঘলকৈ আঁচ টানিম। এতিয়া আমি যিকেইটা বস্তু সচৰাচৰ আঁকি থকা হয় যেনে ত্ৰিভুজ, আমি স্কেলেৰে প্ৰথমতে আঁচ পাৰি ল'লোঁ, এটা ত্ৰিভুজ আঁকি ল'লোঁ স্কেলৰ সহায়ত। এইদৰে আমি এটা প্ৰথমতে ত্ৰিভুজ আঁকি ল'ম স্কেলৰ সহায়ত। তাৰপিছত ত্ৰিভুজটোৰ ভিতৰত আমি ত্ৰিভুজটো অঁকা শেষ হ'লে আমি এটা ছাইডত হাতেদি আঁকি ল'ম। স্কেলত এটা ত্ৰিভুজ আঁকিলোঁ, তাৰপিছত এটা চতুৰ্ভুজ আমি স্কেলৰ সহায়ত আঁকি ল'ম। চতুৰ্ভুজ আঁকি ল'ম, দেখিছা এইদৰে। এতিয়া আমি এই ত্ৰিভুজটোৰ ভিতৰে ভিতৰে স্কেল ব্যৱহাৰ নকৰাকৈ হাতেদি যিমান পাৰোঁ পোনকৈ আমি ত্ৰিভুজৰ ভিতৰত আৰু ত্ৰিভুজ আঁকিবলৈ চেষ্টা কৰিম যিমান দূৰলৈকে ধৰে। তাৰপিছত চতুৰ্ভুজটোৰ ভিতৰতো আমি এইদৰে চতুৰ্ভুজৰ আঁচবোৰৰ ছাইডে ছাইডে আমি চতুৰ্ভুজটোৰ ভিতৰতো আৰু চতুৰ্ভুজ আঁকিবলৈ চেষ্টা কৰিম। তোমালোকৰ প্ৰথমতে আঁচবোৰ পোন নহ'বও পাৰে, পোন নহ'লে তোমালোকে ৰবৰ দি মোহাৰি আকৌ পোন কৰিবলৈ চেষ্টা কৰিবা। যিমান খালী জেগা থাকে আঁচৰ মাজত আঁচ টানিবা যাতে আমাৰ আঁচবোৰ পোন হয়, পোন কৰিবলৈ যত্ন কৰিবা। এইটো এটা অভ্যাস, এই অভ্যাসটো কৰিলে তোমালোকৰ হাতেৰে টনা ৰেখাবোৰ পোন হ'ব। দেখিছানে, যিমান খালী জেগা আছে সকলোতে হাতেৰে পোনকৈ ৰেখাবোৰ টানিবলৈ যত্ন কৰিবা। এতিয়া আমি স্কেলৰ সহায়ত এটা ঘৰ আঁকি ল'ম। সম্পূৰ্ণ ঘৰটো সম্পূৰ্ণভাৱে স্কেলৰ সহায়তে আঁকিম। এতিয়া আমি ছাইডত হাতেদি আঁকিবলৈ চেষ্টা কৰিম। প্ৰথমতে স্কেলেৰে আঁকি ল'লোঁ ঘৰটো সম্পূৰ্ণভাৱে, তাৰপিছত
যিমান পাৰো পুনকৈ ঘৰটো হাতেৰে স্কেল ব্যৱহাৰ নকৰাকৈ আঁকিবলৈ চেষ্টা কৰিম। আৰু তোমালোকেও এইদৰে চেষ্টা কৰিবা। প্ৰথমতে অলপ ভুল হ'ব পাৰে, প্ৰথমতে অলপ বেকাবেকি হ'ব পাৰে, এইখিনি বেকাবেকিখিনি তোমালোকৰ চকুত পৰিবই আৰু সেই বেকাখিনি মোহাৰি তোমালোকে আকৌ পুনকৈ আঁকিবলৈ যত্ন কৰিবা। ইয়াত দেখিছা এডাল পুন আৰু এইফালে অলপ বেকা হৈছে, এইকণ আমি মোহাৰি ল'ম। এইবোৰ বেকা আঁচ হাতেৰি পৰা কাৰণে অলপ বেকা হৈছে, আমি এইবোৰ ৰবৰেৰে মোহাৰি ল'ম। তাৰপিছত আকৌ পুনকৈ ৰেখাডাল টানিবলৈ যত্ন কৰিম। শেষত তোমালোকলৈ মই জাতীয় পতাকাখন আঁকি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আমি স্কেল ব্যৱহাৰ নকৰাকৈ পুনকৈ যিমান পাৰোঁ পুনকৈ জাতীয় পতাকাখন আঁকিম। জাতীয় পতাকাখনত সকলোবোৰ ৰেখাই ব্যৱহাৰ হৈছে। এই ৰেখাবোৰ পুনকৈ আঁকিবলৈ অৰ্থাৎ সমানকৈ আঁকিবলৈ ৰেখাবোৰ যত্ন কৰিবা। প্ৰথমতে আমি হাতেদিয়ে পাৰিম, যদি নোৱাৰা অকণমান অকণমান জেগাত তোমালোকে স্কেল ব্যৱহাৰ কৰি চাবা। পিছলৈ কিন্তু জাতীয় পতাকাখন পুনকৈ আঁকিবলৈ চেষ্টা কৰিবা হাতেদি, স্কেল ব্যৱহাৰ নকৰাকৈ। এইটো অশোক চক্ৰ। অশোক চক্ৰৰ মাজত এইদৰে দণ্ড থাকে, দণ্ড চৌবিছডাল থাকে। এই চৌবিছডালো যিমান পাৰা সমানকৈ আঁকিবলৈ চেষ্টা কৰিবা, ৰেখাবোৰ পুনকৈ আঁকিবা। দণ্ডকেইডাল যিমান পাৰা পুনকৈ আঁকিবা, তেতিয়াহে চৌবিছডাল দণ্ড জীৱলৈ জেগা ওলাব। এইদৰে তোমালোকে জাতীয় পতাকাখন আঁকি হাতৰ আঁচবোৰ পুন কৰিবলৈ চেষ্টা কৰিবা।